অসম সরকারে এবার সিদ্ধান্ত লৈছে যে মহাপুরুষ গৰাকী বৰদুৱাৰ পৰা কোচবিহাৰলৈ তেখেতৰ বৰ্ণিল জীৱন যাত্ৰাত যিমান স্থানত তেওঁ ৰাতি আছিল প্ৰতিটো স্থানতে আমি একোটা ডাঙৰ নামঘৰ নিৰ্মাণ কৰিম আৰু সেই স্থানত যাতে ভকতসকল যাব পাৰে তাত যোৱাৰ বাবে আমি এএছটিচিক বাছৰ ব্যৱস্থা কৰিম বৰদুৱাত কোনোবাই যাত্ৰা আৰম্ভ কৰক কোচবিহাৰতকৈ যাত্ৰা শেষ কৰক গুৰুজনাই যি ধৰণে গৈছিল যেনেকৈ গৈছিল সেই ধৰণৰ এটা অনুভৱ মনত আনক মহাপুৰুষ গৰাকীৰ স্মৃতিত এইবাৰ আমি এই পবিত্ৰ কামফেৰা হাতত ল'ব খুজিছোঁ মই আপোনালোকৰ আশীৰ্বাদ বিচাৰিছোঁ য'ত এৰাতিও মহাপুৰুষ গৰাকী কটাইছিলে তাতো যাতে আমি এটা সুবিশাল নামঘৰ নিৰ্মাণ কৰিব পাৰোঁ আৰু হৰিনাম ধ্বনিৰে সেই অঞ্চলকেইটা যাতে মুখৰিত হৈ থাকিব পাৰে